मेघालय वालो सुन लो अगर हम लोग शुरू कर दिया ना बसे गंदे आसामनि गारी नंबर बाथाय डेंजर शिलंग बा मेघालय शिलंगा मेघालयनि सिङावनो दङ बेफ्राव जायफ्रा थाङो गोबाङा थाङो जोंनिफ्राय बेरायनो फेमिलिजों थाङो खायफा एक्सेट्रा लोगोफोरजों थाङो सेंग्राफोर सिख्लाफोर दा गरमनि दिन नाथाय दायो गोबां दावराव दावसि जानायखौ नुनो मोनगासिनो दङ बे दावराव दावसिया सोरनिमोन सोरनि थाखाय दा पाब्लिकआबो बोरै नोंनि कमार्सियेल आरो प्राइभेट भेहिकलफ्राबो बोरैहाय कमार्सियेलजों लोगोसे खस्थ' मोनफाखो आरो फेमिलिजों थांबाबो मा खस्थ' मोननो हागौ मानो वार्निं होगासिनो दं दायो मा जादों मेघालयनि मानसिफोरजों जोंनि आसामनि माखासेजों मा जादों बिनि सायाव आं नोंथांमोननो फोरमायनो थांगासिनो दङ एसामिसब्लाबो नोंथांमोना भिडिअखौ बुजिगोन ना आं एसामिसनिखौ होग्रोनो যোৱাকালি দিনটোত হৈছে কি আপোনালোকে সকলোৱে জানে সংবাদ মাধ্যম যোগে আমাৰ সমূহ অসমবাসী ৰাইজে বা ভাৰতৰ ৰাইজে অৱগত হৈছে যে প্ৰত্যেক বছৰে খাচী ষ্টুডেণ্ট ইউনিয়নে হওক খাচী টুৰিষ্ট টেক্সি ইউনিয়নে হওক অন্যান্য বিভিন্ন সংগঠন তেওঁলোকে প্ৰত্যেক বছৰে এনেকুৱা এটা মানে এটা পৰিৱেশৰ সূচনা কৰে যিটো পৰিৱেশৰ জৰিয়তে সমূহ পৰ্যটকসমূহ মানে ভয় শংকাৰ মাজেৰে আমাৰ অসমৰ গাড়ীসমূহ যি যায় ভয় শংকাৰ মাজেৰে তাৰমানে এটা যাব লগা হয় এনেকুৱা এটা পৰিৱেশৰ সূচনা কৰে যিটো মানে আপুনি ভাবিব নোৱাৰে কি ভাই এতিয়া মানে আপোনালোকে কি মানে জংগল ৰাজ চলি আছে নেকি এতিয়া প্ৰায় দুঘণ্টা আমাৰ গাড়ীবিলাক বন্ধ কৰি ৰাখিছে তাৰে পিছত মেঘালয় প্ৰশাসন আহিছে প্ৰশাসনে আহি তেওঁলোকৰ লগত আলোচনা কৰিছে আৰু কেইজনক কিছু সংখ্যক ব্যক্তিক তেওঁলোকক মানে এৰেষ্ট কৰিছে আৰু এৰেষ্ট কৰি তেওঁলোকক লৈ গৈছে তাৰপিছত আমাৰ সম্পূৰ্ণ খুলি দিয়া হৈছে কিন্তু এই ধৰণৰ পৰিৱেশ যদি হৈ থাকে আমি ড্ৰাইভাৰখিনিয়ে ভয় শংকাৰ মাজেৰেতো আমি সেৱা প্ৰদান কৰি আছোৱেই পৰ্যটকখিনি কি বিশ্বাসত মেঘালয় চাবলৈ আহিব অন্তত মেঘালয় কি চৰকাৰ কো ইয়ে এহচাস হোনা চাহিয়ে কি আপ লোক ইয়ে যো পৰ্যটক আতে হে ইয়ে লোক কি কিস বিশ্বাস সে আয়েগা আপ লোক কো ইয়ে শিলং পে চেরাপুঞ্জি দাউকি ইয়ে সব দেখনে কে লিয়ে ইসকি কারণ আপ লোক কো রেভিনু আতা হে ইয়ে ভি আপ লোক কো সমঝ না চাহিয়ে ইয়ে রেভিনু কহাঁ সে আ রা হে পৰ্যটক যো আ রা হে না जो टूरिस्ट आ रहा है ना उन लोगों से आप लोगों को रेवेन्यू मिल रहा है तो अगर ये टूरिस्ट ही बंद हो जाएगा अगर ये भाई शंका अगर रहेगा तो इसके कारण आप अगर टूरिस्ट बंद हो गया तो आप लोगों का जो डेवलपमेंट का काम है वो सब सारे बंद हो जाएगा अरे भाई हम लोगों को भी डेवलपमेंट चाहिए वो आप लोगों को भी चाहिए तो ये सब आप लोगों का हर साल जो हर सीजन में ये होता है ना ये बंद होना चाहिए वरना ये जो डेवलपमेंट होना चाहिए ना ये नहीं होगा क्योंकि अभी जो समाज है एजुकेटेड समाज है ये समाज आप लोगों को भी परिचय देना है आप लोगों को भी परिचय देना है कि ये आज का समाज जो है ना मेघालय या आसाम या नॉर्थ ईस्ट ये एजुकेटेड समाज है ये आप लोगों को भी परिचय देना है और आगे पीछे एने घटना घटी आसे और आम पाई एने आसाम दुष्कृतिकारी आए एने जे मानने आम गाड़ी एन लग তার কিবা অলপ এটা বাহানা লয় তেখেতসকলে কাজিয়া পেচাল সৃষ্টি কৰিব বিচাৰে বা এনেকুৱা ধৰণৰ পৰ্যটকসকলৰ লগত নহয় আমাৰ চালকসকলকে এনেকুৱা হাৰাশাস্তি কৰি আহিছে তেখেতসকলে আৰু কালিও সেই ঘটনাটো ঘটি পেলাই পুনৰাবৃত্তি হ'ল এইটো মানে মানে মই স্থায়ী এটা সমাধান বিচাৰোঁ আমাৰ এই সংশ্লিষ্ট কৰ্তৃপক্ষ দুইখন ৰাজ্যৰ সংশ্লিষ্ট কৰ্তৃপক্ষ এই বিষয়টো খুব গাম্ভীৰ্যভাৱে আলাপ আলোচনা কৰিব লাগে আৰু আমাৰ পৰ্যটকসকলৰ লগতে চালকসকলৰ যাতে সুৰক্ষা নিশ্চিত কৰিব পাৰে এনেকুৱা ধৰণৰ চিন্তা চৰ্চাৰ মাজত আলাপ আলোচনা কৰি এই বিষয়টো এটা ভাল সুস্থিৰ সমাধান আনিব লাগে আৰু লগতে এটা এটা ভাল পৰিৱেশৰ সৃষ্টি কৰিব লাগে যিটো পৰিৱেশত যাতে আমি শান্তিভাৱে শান্তিপূৰ্ণভাৱে পৰ্যটকসকলক ঘূৰা ফিৰা কৰাব পাৰোঁ কাৰণ চালকসকল যদি অস্থিৰ হয় বা অশান্তিত ভুগি থাকে তেনেহ'লে নিশ্চয় পৰ্যটকসকলক আমি কোনো ঠাই ভালভাৱে দেখাবলৈ সক্ষম নহ'ম বা এটা চিন্তা বা ভয় থাকিব মনত সেনেকুৱা যাতে ভয়বিলাক দূৰ হয় যাতে আমি পৰ্যটকসকলক ভালতকৈ ভাল পাৰফৰ্মেঞ্চ দিব পাৰোঁ ভালতকৈ ভালভাৱে তেখেতসকলক ঘূৰাই ফুৰাই ইয়াৰ পৰা
ভাল এটা হেৰি ৰিজাল্ট দি পঠাব পাৰো হেনেকুৱা ধৰণৰ আমি বিচাৰো গতিকে এই ক্ষেত্ৰত মেঘালয় প্ৰশাসন কিন্তু যথেষ্ট কঠোৰ হোৱাটো দৰকাৰ আৰু চৰকাৰো যথেষ্ট কঠোৰ হোৱাটো দৰকাৰ আৰু এনেকুৱা ধৰণৰ দুষ্কৃতিকাৰীসকলক কঠোৰভাৱে দমন কৰিব লাগে আৰু যাতে এনেকুৱা ধৰণৰ কোনো যাতে বেআইনীভাৱে কাৰণ এইটো বেআইনী হয় তেখেতসকলে কোনো মানে সেনেকুৱা অধিকাৰ নাই যে টেক্স দি থকা গাড়ী এখনক তেখেতসকলৰ পথত আধা পথত ৰাস্তাত গৈ পেলাই বাধা আৰোপ কৰিব কোনো ধৰণৰ তেখেতসকলৰ সেইখিনি অধিকাৰ নাই মই ভাবোঁ এই ক্ষেত্ৰত প্ৰশাসন আৰু চৰকাৰ কঠোৰ হ'ব লাগিব তেতিয়াহে এনেকুৱা ধৰণৰ দুষ্কৃতিকাৰীক মানে বন্ধ কৰিব পাৰিব ৰোধ কৰিব পাৰিব তেতিয়াহে মানে যিটো মানে আশা লৈ পেলাই টুৰিষ্ট পৰ্যটকসকলে ঘূৰিবলৈ আহে তেতিয়াহ'লে সেই আশাসমূহ পূৰণ হ'ব বুলি মই আশা কৰোঁ যিহেতু কালি যিটো ঘটনা সংঘটিত হ'ল আজিৰ দিনটোত আপোনালোকৰ যাবলৈ কিছু ভয় লাগিব নেকি অঁ নিশ্চয় ভয় লাগিব বৰ্তমান একো হোৱা নাই বৰ্তমান ঠিকেই আছে পিছলৈ যদি কৰিব পাৰে গম নাপাওঁ এইটো কথা কিন্তু এইটো মই মেঘালয় গভৰ্ণমেণ্টক অনুৰোধ জনাম যে এইটো কঠোৰভাৱে এটা ব্যৱস্থা কৰিব লাগে কালি মই যোৱাকালি আছিলোঁ ডেৰ ঘণ্টামান সময় বন্ধ কৰি ৰাখিছিলে সিহঁতে তাৰপিছত আমাৰ প্ৰশাসন আহি বাটটো মোকলাই দিলে যাবলৈ দিলে আমাক এইটো এটা ছাত্ৰ ইউনিয়নৰ কিবা ছাত্ৰ ইউনিয়নৰ এন জি অ' কিবা এইচ ৱাই এন এফ এনেকুৱা কিবা এটা নতুন এন জি অ' হয় এইটো এন জি অ' বোলে হেৰি আই এল পিৰ নামত তেখেতসকলে পথ অৱৰোধ কৰিছিলে দহ বাৰজন ল'ৰাহে তেওঁলোকে আছিলে তাতে উৎপাত মানে সিহঁতে আমাক খঙাল চকুৱে চাইছে সিহঁতক আমাক কৈছে গাড়ীখিনি ইয়াতে নাৰাখিব আপোনালোকে ঘূৰাই লৈ যাওক আমি পৰ্যটক ঘূৰাব নিদিওঁ এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কুৱেশ্যন কৈছে সিহঁতে তেতিয়া আমি প্ৰশাসনৰ লগত যোগাযোগ কৰিবলৈ আমি বাধ্য হ'লোঁ এই ঘটনাটোৰ কাৰণে কালি মোৰ এসপ্তাহ আগৰ বুকিং আছিলে আজি ৰাতিপুৱা 4টা বজাত পিক আপ কৰিম ষ্টেচনৰ পৰা কৰি লৈ আমি চেৰাপুঞ্জি যাম কিন্তু ৰাতি মানুহজনে ফোন কৰি কৈছে এনেকৈ এনেকৈ নিউজ চালোঁ এতিয়া আমি যাওঁতেতো ল'ৰা ছোৱালী লৈ যাম যিহেতু মোৰ ভয় লাগিছে মই নাযাওঁ আপুনি বেয়া নাপাব মই খানাপাৰালৈকে বেলেগ কিবা গাড়ী লৈ যায় মই যদি পাৰোঁ মেঘালয়ৰ এখন গাড়ী আনি লৈ যাওঁ পৰ্যটকসকলেও সুৰক্ষিত নহয় বুলি তেওঁলোকে নিজকে ভাবিছে ভাবিছে সেইকাৰণে ফেমিলি লৈ আহিব সৰু বাচ্চা থাকে লগত ফেমিলি থাকে মাইকী মানুহ থাকে কেনেকৈ মানুহবিলাকে ৰাস্তাত যায় হাৰাশাস্তি কৰিব এই গৰমত চক ছিটুৱেশ্যনত বেলেগ এটা ৰাজ্যত মানুহে এনজয় কৰিব আহি যদি হেডেক ল'ব লগা হয় বা সমস্যাৰ সন্মুখীন হ'ব লগা হয় সেইকাৰণে টুৰিষ্টবিলাকৰ ওপৰত বহুত প্ৰভাৱ পৰিছে আৰু মই গম পোৱা মতে হোটেলবিলাক 70% কেঞ্চেল হৈ আছে সেইকাৰণে কৈছোঁ আমাৰ মেঘালয় গভৰ্ণমেণ্টক অতি সোনকালে যাতে এই সমস্যাটো সমাধান কৰে মেঘালয়লৈ যিসকলে এই মুহূৰ্তত যাত্ৰা কৰিবলৈ ভাবি আছে পৰিকল্পনা কৰি আছে সেইসকলে কিছু সাৱধানতা অৱলম্বন কৰা উচিত কাৰণ তাত প্ৰৱেশ কৰিবলৈ এতিয়াও দিয়া হোৱা নাই ভিডিঅ'খন নুবাই নোথামনা ড্ৰাইভাৰ সন্থানিফ্ৰাইবো বুংদং ড্ৰাইভাৰফোৰজন ড্ৰাইভাৰফোৰ জানাই বি মানে মেঘালয়ও বেৰাইয়ো বা শ্বিলংফ্ৰাও থাকিবলৈ যেৰে চেৰাপুঞ্জি দাউকিও থাকিবলৈ শ্বিলংনি গাড়ীখনো লানো যাতে গাৱনিয়া মজা চলিনায় বেফৰবাদী টাইপ দা মা যি আসামনি গাড়ী থাকিবলৈ আসামনি গাড়ী নাম্বাৰক বিচাৰ ৰিষ্ট্ৰিক্টেড খালামনো বিনি জাহানাও গাড়ী গ্লাছ উফাইনাই মানায়নি কথা বুং দা দাউৰাও দোষী জানো গোবাংনো ষ্টুডেণ্ট ইউনিয়না খাচীফোৰনাবো বিৰাট ষ্ট্ৰং জানানো দঙ আৰু যদিয়াবো দা ড্ৰাইভাৰ হন্থানিফ্ৰাই বুংদোমোন বেখৌহাই গভৰ্ণমেণ্টা ইনিচিয়েটিভ লাইয়াব্লাবো ড্ৰাইভাৰফোৰজন ড্ৰাইভাৰফোৰ মজাঙে মিলা মিছি খালামলাইবাবো মজা যাওমোন হেনানে দা ববিসিম থাংগোন বে দাউৰাওয়া গোবাং প্ৰব্লেম ফৈনো হাগো বেৰাইহেগ্ৰাফোৰনিসিম ওখাইনো দা সাৱধান হোদোং জাইফ্ৰা শ্বিলংআওহাই চেৰাপুঞ্জি বা দাব দাব জায়গা দাউকি থাঙো বাংলাদেশ বৰ্ডাৰসিমবো থাঙো দা সান্দি প্ৰাইভেট গাড়ী গাৱনি লানানে থাংনায়াবো বা আসামনি এনি নাম্বার লানানে থাংনায়া গিনো গোনাং বাইদি হোনে ফরমাইদ আর না গোবাঙা থাকে নালে ওখানে আমি ভিডিওখাই ফরমাইগ্রাই যাবে শেয়ার করলাম ভিডিওখ গুবনফ্রাও মিছিনে।